বাৰিষাৰ প্ৰথমজাক বৰষুণৰ পাছতে নকৈ গজি উঠা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মিহিমুখৰ বিশাল তৃণভূমিত এতিয়া ভিৰ কৰিছেহি গড় দল হৰিণা মহৰজাককে ধৰি বিভিন্ন তৃণভোজী বন্যজন্তুৱে। কখৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰৰ সমীপৰ পথৰ নিচেই কাষতে বিচৰণ কৰি থকা বন্যজন্তুৰ জাকবোৰে সততে দৃষ্টি আকৰ্ষণ কৰে পৰ্যটকৰ। তাতে সেউজ কোমল গাঁথনিৰ মাজত যেন আনন্দত আত্মহৰা হৈ পৰিছে গড়বোৰো। ল'ৰা ধেমালিৰ দৰে এটাই আনটোক খেদা খেদি কৰি যেন আনন্দ প্ৰকাশৰ চেষ্টা চলে দুই এটাৰ মাজত। সেউজ গাঁথনিৰ মাজত জাক পাতি চৰি থকা মুগা বৰণীয়া দল হৰিণাৰ জাকবোৰেও অনন্য ৰূপ দিছে মিহিমুখৰ সেউজ বননিক। মিহিমুখৰ প্ৰৱেশদ্বাৰেদি কখৰা বনাঞ্চলত প্ৰৱেশ কৰা পৰ্যটকৰ বাবে স্বাভাৱিকতে আকৰ্ষণীয় হৈ পৰে এই মনোৰম দৃশ্যৰাজি। কাজিৰঙা আমাৰ মিৰিমুখ এৰিয়াটোত বিৰাট ভালে পৰিৱেশ, যেনে আপোনাৰ গড় চৰ প্ৰায় 15-20টা আমাৰ ফিল্ডটোতে চৰি ফুৰে, তাত বহুত আপোনালোকে আহিলে দেখি পায়। এনে সাধাৰণ টুৰিষ্টবিলাকে আহিলেও বহুতেই দেখে, কিছুমান ধৰক গাড়ী নৈ নৈ লগালেও মানে গেটৰ পৰা সোমায়ে দেখি পায় ধুনীয়াকৈ। তাতো দেখি পেলাই আনন্দিত তাহাঁতৰ মনত, কিছুমান নগ'লেও একদম ৰাস্তাৰ কিনাৰৰ পৰাই দেখি পায় একদম ধুনীয়াকৈ। মানে গড় আছে আপোনাৰ এইফালে, দল হৰিণা জাকটোও পায়, মহ জাকটোও আছে, ধুনীয়াকৈ দেখি পায় ৰাস্তাৰ পৰা। কোমল ঘাঁহ ওলাইছে, ঘাঁহখিনি খাই তাতে কোমল ঘাঁহখিনি পূৰা ওলাইছে, এইখিনি আগত জ্বলোৱা হৈছে, এইখিনি মানে আহি পেলাই এইখিনিতে খাই থাকে তাতে বেছিভাগ। সিহঁতৰ মাজত খেলা ধূলা মানে সমনীয়া পোৱালি একেলগত থকা, মানে ধৰক এনেকৈ পোৱালি দুই তিনিটা একেলগত থাকিলে খুব ধুনীয়াকৈ দৌৰা দৌৰিকৈ খেলি ফুৰে, এইটো সেইটো মানে কুইণ্টাই কুইণ্টাই থাকে। মানে মাৰামাৰি নহয়, এনে ফূৰ্তিতে ধেমালি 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 কৰি পেলাই খুব দৌৰা দৌৰি কৰে, ফিল্ডটো গোটেই ফূৰ্তি ঘূৰি ফুৰে।